মোৰ এজন ভাল বন্ধু আছে তেওঁ বহু বছৰৰ পৰা এল্ট' কাৰ এখন চলাই আছিল কিন্তু কিছুদিনৰ পৰা তেওঁ এখন ফৰচুনাৰ কাৰ কিনাৰ কথা ভাবে হ'লে কি হ'ব পঞ্চাছ লাখ টকাৰ বাজেট তেওঁৰ নাছিল গতিকে তেওঁ এটা ছেকেণ্ড হেণ্ড কাৰ ডিলাৰৰ ওচৰলৈ গ'ল তাত তেওঁ দহ লাখ টকাত ন বছৰ পুৰণি ডক্টৰ ড্ৰিভেন টিপ টপ কণ্ডিশ্যনৰ ফৰচুনাৰ গাড়ী এখন পাই যায় আল্টিমেটলি মোৰ বন্ধুজনে ফৰচুনাৰ কাৰখন কিনিলে কিন্তু এল্ট'ৰ পৰা একে কোবাই ফৰচুনাৰৰ দৰে ডাঙৰ গাড়ী চলোৱাত তেওঁ যথেষ্ট অসুবিধা পাইছিল আনফৰ্চুনেটলি এদিন তেওঁ গাড়ীখন ক'ৰবাত খুন্দিয়ালে কিন্তু আচৰিত কথা গাড়ীখনৰ ইঞ্চুৰেঞ্চ থকা সত্তেও তেওঁ ইঞ্চুৰেঞ্চ ক্লেইম নাপালে ছেকেণ্ড হেণ্ড গাড়ী এখন কিনাৰ সময়ত গাড়ীখনৰ বডি কণ্ডিশ্যন ইঞ্জিন গাড়ীখন কিমান চলিছে এইবোৰতো আপুনি চেক কৰেই কিন্তু এক্সাইটমেণ্টত বেছিভাগ মানুহে দুটা এনে ইম্পৰ্টেণ্ট কথা পাহৰি যায় যাৰ ফলত পাছত বহুত অসুবিধাৰ সন্মুখীন হ'ব লগা হয় প্ৰথমটো হৈছে ইঞ্চুৰেঞ্চ ট্ৰাঞ্চফাৰ ছেকেণ্ড হেণ্ড গাড়ী এখন লোৱাৰ চৈধ্য দিনৰ ভিতৰত গাড়ীখনৰ ইঞ্চুৰেঞ্চটো আপোনাৰ নিজৰ নামত ট্ৰাঞ্চফাৰ কৰাই লোৱাটো খুবেই জৰুৰী নহ'লে আপুনি ইঞ্চুৰেঞ্চ ক্লেইম কৰিব নোৱাৰিব আৰু দ্বিতীয়টো হৈছে আৰ চি ট্ৰাঞ্চফাৰ আপুনি যদি নিজৰ গাড়ীখন কাৰোবাক বিক্ৰী কৰিছে আৰু আৰ চি ট্ৰাঞ্চফাৰ কৰোৱা নাই তেনে ক্ষেত্ৰত ভৱিষ্যতে যদি গাড়ীখনেৰে কিবা ক্ৰাইম হয় তেতিয়া কেছটো কিন্তু আপোনাৰ ওপৰত পৰিব কাৰণ গাড়ীখন আপোনাৰ নামত ৰেজিষ্টাৰ হৈ আছে ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিয়ক ফেমিলি আৰু ফ্ৰেণ্ডছৰ মাজত